এয়া উত্তৰ পূবৰ অন্যতম মানসিক চিকিৎসালয় লোকপ্ৰিয় গোপীনাথ বৰদলৈ আঞ্চলিক মানসিক স্বাস্থ্য প্ৰতিষ্ঠান য'ত নিশা সংঘটিত হৈছে এক লজ্জাজনক ঘটনা। নিৰাপত্তাহীনতাত প্ৰতিষ্ঠানখনৰ মহিলা কৰ্মচাৰী ধৰ্ষণৰ অপচেষ্টাৰ অভিযোগ। নিশা আন্ধাৰ সুযোগ লৈ মহিলা গৰাকীৰ গাত হাত দিয়ে এজন যুৱকে। তাতেই খান্ত নাথাকি মহিলা গৰাকীৰ সৈতে ধৰ্ষণৰ অপচেষ্টা চলোৱাৰ উত্থাপন হৈছে অভিযোগ। অভিযোগ উত্থাপন হৈছে মানসিক স্বাস্থ্য প্ৰতিষ্ঠানখনৰ নিৰ্মাণৰত কামত নিয়োজিত এইজন শ্ৰমিক ইনামুল হকৰ বিৰুদ্ধে। মই বালিপাৰা নোপোৱাৰ আগতে মানে কি ধৰ কিবা ঘটনা হৈছে বুলি কেনে মোক ফোন কৰি আহিলে। পাছত আহি এইটো গম পাইছোঁ। মোক ক'লে যে মানে ঘটনা বেয়া হৈছে, মানে এনেকুৱা এনেকুৱা, মানে আৰক্ষী আহি কেনে এতিয়া লৈ গৈছে তেখেতক তাৰপৰা। কিন্তু পাব্লিকেও মানে কি ধৰ প্ৰটেষ্ট কৰিছিলে আৰু। কৰ্তৃপক্ষই জানিবলৈ দিয়া অনুসৰি ধৃত যুৱকজনে টনা আজোৰা কৰিছিল মহিলাগৰাকীক। সেই সময়তে মহিলাগৰাকীৰ চিঞৰত ওলাই আহে আন আন কৰ্মচাৰীৰ লগতে আৱাসীসকল। ওলাই আহি কৰায়ত্ত কৰে যুৱকজনক। আন্ধাৰৰ সুযোগ লৈ বলাৎকাৰ কৰাৰ চেষ্টা কৰিছিলে আৰু কৰ্মচাৰীগৰাকীয়ে নিজক আত্মৰক্ষা কৰিবৰ কাৰণে চিঞৰি দিয়াতহে গম পাইছে। গম আহি পোৱাৰ পিছত আমাৰ প্ৰতিষ্ঠানত অন্তৰ্ভুক্ত হোৱা ছিকিউৰিটি আহিলে। ছিকিউৰিটি আহি পেলাই তেখেতসকলক কাৰায়ত্ত কৰা হয় আৰু গোটেই কৰ্মচাৰীখিনিয়ে এইটো হৈছে। পৰৱৰ্তী সময়ত যুৱকজনক এটা ঘৰত আবদ্ধ কৰি আৰক্ষীক অৱগত কৰা হয় আৰু ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ আটক কৰে যুৱকজনক। আনহাতে গ্ৰেপ্তাৰ হৈছে নাওকটা গাঁৱত যোৱা 26 তাৰিখে নাবালিকা নিৰ্যাতনৰ ঘটনা সংঘটিত কৰি পলাতক অৱস্থাত থকা কালপ্ৰীত। হাতীৰ ঊৰ্ধৰ লোকজনে কাষৰে 11 বছৰীয়া এগৰাকী কিশোৰীক ঘৰত কোনো নথকাৰ সুযোগ গ্ৰহণ কৰি বলপূৰ্বকভাৱে চেষ্টা চলাইছিল অসৎ চৰিতাৰ্থ পূৰণৰ। সমগ্ৰ বিষয় সন্দৰ্ভত কিশোৰীগৰাকীয়ে পৰিয়ালৰ লোকক অৱগত কৰাৰ পাছতেই আৰক্ষীক ৰুজু কৰা হৈছিল গোচৰ। তাৰ পাছৰ পৰাই অনুসন্ধান অব্যাহত আছিল আৰক্ষীৰ। অৱশেষত বোকাজান আৰক্ষীয়ে ডিলাৰ এজন লোকৰ ঘৰত অভিযান চলাই গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় লোকজনক। উল্লেখ্য যে সমগ্ৰ ঘটনা নিজ মুখে স্বীকাৰ কৰিছে লোকজনে। বালকৃষ্ণ শৰ্মা, আপোনাৰ ওপৰত যিটো অভিযোগ দিছে সেইটো সত্য বুলি আপুনি মানি লৈছে নেকি? এতিয়া মানিব ইমানটো নহয়, কিন্তু মানিব লগা হৈছে। এতিয়াতো কি কৰিব? আপুনি এই কুকৰ্ম কিয় কৰিব লগা হ'ল? ইমানটো কি মাথা খাৰাপ হৈছে ক'ব নোৱাৰে। ইমান বছৰত আমি কৰা একো বি বদনাম নাই, মানে ধৰা খাইছে, মানে কুকৰ্ম কৰিব চাইছে ধৰা খাইছে, এইটো নিমিত্তে আমি ভয় পৰাই পৰোঁ। তেজপুৰৰ পৰা দীপু বৰা আৰু বোকাজানৰ পৰা দিগন্ত মহন্তৰ ৰিপৰ্ট, ঈশান নিউজ।